হে গাইজ, মই পলাশ্ৰী। আজি আকৌ এটা নতুন ব্লগ লৈ আহিছোঁ। একচুৱেলি এই ভিডিঅ'টো মই অক্টোবৰ মাহতে কৰি থৈছিলোঁ, যেতিয়া ধাননি পথাৰবোৰ সেউজীয়া সুন্দৰ হৈ পৰিছিল, কিন্তু মই আপলোড কৰা নাছিলোঁ। চ' এই শালিকাকেইটা সদায় আহে ৰাতিপুৱা চাহ খোৱাৰ টাইমত। সিহঁতক টুকুৰা টুকুৰকৈ বিস্কুট দিব লাগে, বিস্কুট খায় আৰু উৰি যায়গৈ। ভিডিঅ'টো চাই যদিহে ভাল লাগিল আপোনালোকৰ, তেনেহ'লে প্লিজ লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।